আমাৰ গাঁৱত কিয় ভেলাঘৰ বা মেজি নাসাজে, কিন্তু আমি মানে সিহঁতৰ মুখলৈ মাত্ৰ চাহে থাকোঁ আৰু আমি উত্তৰ দিব নোৱাৰোঁ। নিৰুপায় বন্ধুসকল, মই আজি আপোনালোকক অসমৰ এনেকুৱা এখন গাঁৱলৈ লৈ যাম, আপোনালোকে জানি আচৰিত হ'ব যে অসমৰে অসমীয়া মানুহখিনি তাত আছে, অথচ তাত মাঘৰ বিহু নাপাতে, একেবাৰে নাপাতে। আৰু কিয় নাপাতে যদি আপোনালোকে জানিব বিচাৰে, তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। নমস্কাৰ বন্ধুসকল, মিউজিক লভাৰ লাইফৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক এনেকুৱা এখন ঠাইলৈ লৈ আহিছোঁ য'ত আপোনাৰ ইয়াত সকলোখিনি অসমীয়া মানুহে আছে, কিন্তু ইয়াত মাঘৰ বিহু একেবাৰে নাপাতে, নহয়নে? নিশ্চয় নিশ্চয় হয় হয়। তাৰ বিষয়ে আমি আপোনালোকক আজি তথ্য দিবৰ কাৰণে আহি পিনি ইয়াৰ পালোহি। আৰু এখেত হৈছে পোৱাল গগৈ ডাঙৰীয়া, আপোনাৰ পৰিচয়টো দিয়ক। নমস্কাৰ, হয়, মোৰ নাম শ্ৰী পবিত্ৰ গগৈ, হয়। আৰু মোক ইয়াত পোৱাল গগৈ বুলি ক'লে সকলোৱে চিনি পায়, বিশেষকৈ মোৰ গাঁও হৈছে পানঘৰ গাঁও আৰু ডাক হৈছে আমাৰ টেঙা, হয় হয়, জিলা হ'ল ডিব্ৰুগড়। প্ৰথমে মই আপোনাৰ পৰা জানিব বিচাৰিম, আপোনালোকৰ ইয়াত অতীতৰ পৰা মাঘ বিহু উদযাপন নকৰে, আচলতে কি কাৰণে নেপাতে, তাৰ বিষয়ে আপোনাৰ পৰা আজি জানিবলৈ আহিলোঁ। আচ্ছা, মই সম্পূৰ্ণ তথ্য দিব নোৱাৰিলোঁ, মই এটা কথা জানো, আটাইতকৈ আমাৰ গাঁওখন হ'ল পুৰণি গাঁও, আহোম ৰজাৰ দিনৰ গাঁও, প্ৰায় 600 বছৰ ওপৰ হ'ল। আৰু এই গাঁওখনত মানে আমি অতীজৰ পৰাই জানো, মানে আমি সৰু থকাৰ পৰা আমি জানো যে আমাৰ দেউতাহঁতে কোৱাৰ মতে, আমাৰ পিতাহঁতে কোৱাৰ মতে মানে আমাৰ গাঁৱত মাঘৰ বিহু নাপাতে, মাঘৰ বিহু নাপাতে, মাঘৰ বিহু পাতে মানে, কিন্তু মাঘৰ বিহু মেজি নজ্বলায়। কিন্তু মেজি কিয় নজ্বলায়, কিয় জ্বলায়, আচলতে মাঘৰ বিহু পাতে মানে, কিন্তু মেজি জ্বলোৱা নহয়, বিহু পাতে, মেজি জ্বলোৱা মানে, বিহু মানে এনেই অনুষ্ঠিত, বিহুতে মাঘ বিহু আহিছে বুলি আমি জানো, কিন্তু প্ৰকৃত পৰিচয়টো হ'ল মেজি, য'ত নেকি মেজি জ্বলাই, য'ত মেজি হেৰি কৰে, তেতিয়াহে এইটো মাঘৰ বিহু যেন লাগে। আমি যে আগতে এল পি স্কুলটো কৰিছিলোঁ যে মাঘৰ বিহুত আমি মেজি জুই ফুৱাওঁ, কিন্তু আমাৰ গাঁৱত আজিলৈকে মেজি জুই আমি দেখা নাই, মেজি কি বস্তু আমি চিনি নাপাওঁ, অতীজৰ পৰা মানে একেবাৰে মানে সৰুৰ পৰা একেবাৰে দেখাই নাই, আমি দেখাই নাই বৰ্তমান, আজি আমি ইমানটো বয়স হ'লোগৈ, সৰুৰ পৰা আজিলৈকে দেখা নাই। আৰু পিতাইহঁতে কোৱা মতে যে আগত মেজি জ্বলাইছিলে, কোনোবা মানুহ মৰিলে নে মেজি কৰি, বা কেতিয়াবা সেই মেজিৰ ওপৰত মানে কিবা হ'বনে, কিবা হাগিলে নেকি, তেনেকুৱা ধৰণৰ কিছুমান কথা কয়। কিন্তু আজি আমি এই কথাটো আজিলৈকে আমি মানে প্ৰকৃত কথাটো কি আজিলৈকে নাজানো, আৰু এই কথাটোলৈ আমি খুব আমি বিস্ময়, মানে আমি আগ্ৰহে বাচ্চা আছিলোঁ কোনোবাই আমাক সঁচা তথ্যটো দিব নেকি, কিন্তু আজিলৈকে আমাক কোনো সঁচা তথ্যটো দিব নোৱাৰিলে। আৰু পৰম্পৰা যিটো চলি আছে যে আমাৰ ইয়াত মেজি নজ্বলায় বা মেজি ভেলাঘৰ নাসাজে, ভোজ ভাত নাখায়, এই কথাটো কিন্তু আজিলৈকে আমাৰ ইয়াত দুখন গাঁও আছে, কাষতে আমাৰ লাগি আছে আমাৰ সোণোৱাল মানুহৰ এছ টি গাঁও, সোণোৱাল সম্প্ৰদায়ৰ মানুহ, আমি এইখিনি হ'ল গগৈ সম্প্ৰদায়ৰ মানুহ, কিন্তু গাঁওখনৰ নাম হ'ল আমাৰ পানধোৱা। কিন্তু এই পানধোৱা গাঁৱত অতীজৰ পৰা মানে মাঘৰ বিহু মেজি নবনায় বা নাসাজে, ভেলাঘৰ নাসাজে, কিন্তু আমি মাঘৰ বিহু যে আহিছে, মাঘৰ বিহু যে আমুক তাৰিখৰ পৰা বা আমুক দিনাৰ পৰা হ'ব, সেইটোহে মাত্ৰ আমি জানো। কিন্তু আমি আগতে পাঠ্যপুথি পোৱা মতে যে মাঘৰ বিহুত মেজি জুই ফুৱাওঁ, ভেলাঘৰ সাজে, তেনেকুৱা ধৰণৰ কথা, কিন্তু আমি আজিলৈকে দেখা নাই। এই বিষয়ত আপোনালোকৰ আলোচনা বিচনা কেতিয়াবা আলোচনা বিচনা হৈছেনে? এই বিষয়ে মানে আমি আগতে আজি প্ৰায় 10 বছৰমান আগত আমাৰ এটা চেনেলৰ পৰা মানুহ আহিছিলে, কিন্তু আমি আচল তথ্যটো আজি যিসকল বিধ্য আছিলে তেখেতসকলেও তথ্যটো দিব নোৱাৰিলে, তেখেতসকলে যদি সঁচা তথ্যটো দিব নোৱাৰিলে, তেতিয়াতো আমি সঁচা তথ্যটো আমি আজিলৈকে দিব নোৱাৰোঁ, আৰু ভৱিষ্যতলৈ মানে আমাৰ নেক্সট প্ৰজন্মই মানে দিব নোৱাৰে, কেলে প্ৰকৃত সত্যতা আজিলৈকে মানে উদ্ধাৰ হোৱা নাই, মানে ইয়াত মানে আপোনালোকে গম পোৱাত অতীজৰে পৰা পালন কৰা নহয়। আমাৰ গাঁওখনৰ পৰা এতিয়া ভালেকেইখন গাঁও হ'ল, যেনেকৈ ডিগবৈ লক্ষীপথত তাতো এখন পানধোৱা আছে, নাহকটীয়া চাচনি তাতো এখন পানধোৱা আছে, কিন্তু আজিলৈকে তেখেতসকলেও মানে এইখিনি কথা ক'ব নোৱাৰে, আৰু তেখেতসকলৰ গাঁওবিলাকতো মেজি নজৰে বা ভেলাঘৰ নাহাজে, কিন্তু বিহু আহিছে বুলি ক'লে আপুনি সেইটো নাহকটীয়া চাচনি, নাহকটীয়া চাচনি এখন আছে পানধোৱা, পানধোৱা তাতো আছে মানে, তাতো পানধোৱা বুলি এখন আছে, আৰু ডিগবৈ লক্ষীপথত তাতো এখন পানধোৱা বুলি গাঁও আছে, আমাৰ ইয়াৰ পৰাই যোৱা, আমাৰ ইয়াৰ পৰাই যোৱা তেখেতসকল, ইয়াৰ পৰা গৈ পিনি মানে তাত আকৌ সেইখন মানে একেটা নাম দি পানধোৱা গাঁও হ'লগৈ, হয় হয়, যেতিয়া নেকি এখন গাঁৱৰ পৰাই যেতিয়া নেকি লোকসকল গৈছে তাত মানে ধৰক
নপমীয়া হিচাপত গ'ল, তেতিয়া গাঁওখনৰ নাম তেতিয়ালৈ কি দিব? আমি যেতিয়া পাণ্ডৱ পৰা উঠি আহিছোঁ, পাণ্ডৱে আমি মানে সেইটোৱে চিন্তা কৰিছোঁ যে ইয়াৰ পৰা যেতিয়া নেকি লোকসকল গৈছে তাত নপমীয়াসকল, তো তেখেতৰ তাতো গাঁওখনৰ নাম পাণ্ডৱাই ৰাখিলে নিশ্চয়কৈ, সেইটোৱে হ'ব পাৰে। আৰু তেখেতসকলে এতিয়াও মানে তাতো ভেলাঘৰ বা মেজি নাহাজে, এতিয়াও নাহাজে। কিন্তু ইয়াৰ মানে সত্য প্ৰকৃত অৰ্থটো কি, প্ৰকৃত ৰহস্যটো কি, ৰহস্যটো কি মানে আজিলৈকে কোনো উদ্ভাৱন কৰিব পৰা নগ'ল আৰু ভৱিষ্যতেও কৰিব পৰা নাযাব। হয় হয়, ইয়াৰ বিষয়ে ধৰি লওক আপোনাৰ কিতাপে পত্ৰই বা এনেকৈ বুৰঞ্জী ক'ৰবাত আছে? আজিকালি আজিকালি চব এনেকুৱা এটা কথা হ'ল, যেতিয়া নেকি অসম বুৰঞ্জী বোলা বস্তু নাইকিয়া হ'ল। হয় হয়, অসম বুৰঞ্জীত হয়তো লিপিবদ্ধ আছিলে যদিও, কিন্তু আমি ক'ব নোৱাৰোঁ কিয় মাঘ বিহু নাপাতে। হয় হয়, কেলে আমাৰ এইখন আহোম ৰজাৰ দিনৰ গাঁও হয় আৰু ইয়াত আমাৰ বহুত আহোম ৰজাৰ দিনৰ পুখুৰী আছে, ভাবিব নোৱাৰে বহুত পুখুৰী আছে আহোম ৰজাৰ দিনত। ইয়াতে আমাৰ আলি এটা আছে চয়াং আলি বুলি কয়, সেইটো আহোম ৰজাই বনোৱা, সেই আহোম ৰজাসকলেই চয়াং আলিটো ইয়াত বনাইছিলে, পুখুৰী আছিলে। আৰু আমি এটাই কথা জানো, ইয়াত পাণ্ডৱ পুখুৰী বুলি এটা পুখুৰী আছিল আৰু সেই পুখুৰীটোৰ অনুযায়ী আমাৰ গাঁওখনৰ নাম হ'ল পাণ্ডুৱা। আৰু আমাৰ পিতাইসকলে কোৱা মতে যে ওচৰতে আমাৰ নগা পাহাৰ আছে, জয়পুৰ নগা পাহাৰ আছে, তাত নগাসকলে আহি পেলাই ৰাতিয়ে আহে, আহি পেলাই তেখেতসকলে কিবা কিবি ভৈয়ামলৈ লৈ আহে, পাণ চান কিবা কিবি এনেকুৱা ধৰণৰ লৈ আহে। তাৰপৰা এই আমাৰ যিটো ৰাজহুৱা পুখুৰী আছিলে আহোম ৰজাৰ দিনত, সেই পুখুৰীটোতে মানে তেওঁবিলাকে পাণ ধুৱে আৰু সেই পাণ ধোৱাৰ পিছত পাণবিলাক ধুই মেলি মানে ৰংপুৰ চহৰলৈ নিয়ে, গাঁও ভূঁয়ে তেখেতসকলে বিক্ৰী কৰে আৰু তাৰ অনুসৰি মানে আমাৰ গাঁওখনৰ নাম হ'ল পাণ ধোৱা। আমি তেনেকৈহে জানো, গতিকে পুখুৰীটোৰ নাম পাণ্ডুৱা হ'ল আৰু এতিয়া আপোনালোকৰ গাঁওখনৰ নামো পাণ্ডুৱা। পাণ্ডুৱা ইয়াত বহুত পুখুৰী আছে, আহোম ৰজাৰ দিনৰ পুখুৰী আছে। আপোনালোকৰ যদি এই পুখুৰীবিলাক যদি চাবলৈ ইচ্ছা কৰে আমি দেখাব পাৰোঁ। নিশ্চয়কৈ, ইটাজোপাৰ পুখুৰী আছে, জালুকনী যিটো পুখুৰী সেইটো প্ৰকৃততে আজি অসম চৰকাৰে মানে মীন পালন কৰিবৰ কাৰণে সেইটো লৈছে, তাৰ জালুকনী পুখুৰী বুলি প্ৰকৃততে সেইটো জালুকনী পুখুৰী নহয়, তাৰ নামটো বেলেগ আছে। বৰধোৱা পুখুৰী আছে, বৰুৱা পুখুৰী আছে, আন কিবা মানে আগৰ অতীতৰ কিবা কীৰ্তিচিহ্ন? হয় হয়, বেলেগ কীৰ্তিচিহ্ন আছে নেকি? কীৰ্তিচিহ্ন আছে, আমাৰ আহোম ৰজাৰ মানে ৰজাৰ ভেটি এটাও আছে। এতিয়া ৰজাৰ ভেটি হয় পাণ্ডুৱা গাঁৱত, মানে আপোনালোকৰ গাঁৱত যিহেতু বিহু নাপাতে, মাঘ বিহু নাপাতে, তাৰ বিষয়ত মানে মই শুনিছিলোঁ যে আপুনি কৈছিলে, তথাপিও মই কৈছোঁ আকৌ যে মানে মেজি জ্বলাই থকা সময়ত শগুনে হাগিলে নে শগুন পৰিলে বুলি শুনিছিলোঁ মেজিত, তাৰপিছত আকৌ তাত মানে মানুহ যে জ্বলি গ'ল বুলি কৈছে। মানে ন নহয়, এইটো আমি বৰ্তমান মানে আমাৰ পিতাইহঁতে কোৱা মতে আমি সুধিছিলোঁ যে আমাৰ ইয়াত কিয় মেজি নবনে, ভেলাঘৰ কিয় নাহাজে। তেওঁবিলাকে কৈছিলে অতীজতে মানে কি হ'ল, মেজি সৰি পেলাই এজন মানুহ মৃত্যুমুখত পৰিলে, ভেলাঘৰ মানে জ্বলাই গ'ল। আমি তেতিয়া কৈছো তেখেতে সেই মই খুব আগৰ দিনৰ মানুহবিলাকে খুব মদ পানী খাইছিলে নিজৰ ঘৰতে থোৱা, বা বিহু বুলি ক'লে এনেই মানুহ এইটো থাকে আৰু, বিশেষকৈ অসমীয়া সমাজত সেইটো থাকে আৰু, বিহু বুলি ক'লে মদ পানীটো আমাৰ প্ৰাধান্য। তো সেই মদ পানী খাই তেখেতে হয়তো ভেলাঘৰত শুই আছিলে, তেনেকৈ মেজি খুৰি পেলাই ভেলাঘৰ জ্বলিলে মানুহটো মই সেইটো স্বাভাৱিক, সেইটো মানে গম নোপোৱা অৱস্থা। তাৰপৰা এবাৰ মানে মেজিবোৰ মানে শগুন পৰি পেলাই, শগুন তেতিয়া আজিকালি শগুন দেখিবলৈ নাই, তেতিয়াতো শগুনে শগুন আছিলে, হয়তো মেজি হয়তো খুব ওখ পাখৰ আছিলে, তাতে শগুন পৰিলে, শগুন পৰাৰ কাৰণে তেখেতে বোলে অমংগল। তেনেকুৱা আগৰ মানে কিছুমান মানে অন্ধবিশ্বাস কথাবিলাক লৈ থকাৰ কাৰণে আজি এইটো অৱস্থা হ'ল বুলি আমি ভাবোঁ। হয় হয়, নিশ্চয়কৈ আজি প্ৰজন্মই তেখেতলোকে ধৰি লওক আপোনাৰ ভেলাঘৰ সাজিবলৈ বা মেজি জ্বলাবলৈ নিবিচাৰেনে? যেতিয়া নেকি আমি আমি এই বিষয়ে চিন্তা নকৰা নহয়, আমি তেতিয়াহ'লে এটাই কথা কওঁ যে তেতিয়াহ'লে আমাৰ অসমীয়া তিনিটা বিহুৰ ভিতৰত তেতিয়াহ'লে এটা বিহু আমাৰ গাঁৱৰ পৰা উঠাই দিয়া হওক, মাঘৰ বিহুটো, য'ত নেকি আমাৰ মেজি নহয়, ভেলাঘৰ নহয়, তেতিয়াহ'লে আমি মানে তিনিটা বিহুৰ ভিতৰত দুটা বিহু পাতোঁ, কাতি বিহু আৰু বহাগ বিহু। তেতিয়া কি কৰে নহয় বুলি এইটো নাপায়, তেতিয়া আমি সুধোঁ বহাগ নাপায় মানে কি হ'ব, পাতিলে হ'ব কি, তেখেতলৈ কিন্তু তাৰ পোনপটীয়া উত্তৰ দিব নোৱাৰে আৰু বৰ্তমানলৈকে কৰা নাই আৰু ভৱিষ্যতে হয়তো নোৱাৰিব। কিন্তু নৱপ্ৰজন্মবিলাকে বিচাৰে, আজিকালি শিক্ষিত ছাত্ৰ ছাত্ৰীসকলে বিচাৰে যে আমাৰ গাঁৱত কিয় ভেলাঘৰ বা মেজি নাসাজে, কিন্তু আমি মানে
সিহঁতৰ মুখলৈ মাত্ৰ চাহে থাকে আৰু আমি উত্তৰ দিব নোৱাৰোঁ, নিৰুপায় হয়, আমি খুব নিৰুপায় মানে। কেলে আমাৰ আজু ককাহঁতে বা পিতাহঁতে আমাক কৈ নগ'ল, খালি নাপায় বুলিহে ক'লে, নাপায় বুলিহে ক'লে, কিয় নাপায় আমি প্ৰশ্ন প্ৰশ্নবোধক হিচাপে আজি বহুত ঠাইত দেখিছো খৰি অভাৱ, খৰি অভাৱৰ ফলত কি হৈছে খেৰৰ মেজি সাজি পেলাই তেখেতসকলে মেজি মাঘ বিহু পালন কৰে, ইমান ভাল লাগে আমি টিভিবিলাকত দেখিছো, হ্যাঁ খুব আমার খুব বেয়া লাগে যে আমি অসমীয়া হয়ে যে বঞ্চিত হয়েছে মাঘ বিহুটো পৰা, মেজি জ্বলোৱাৰ পৰা বা ভেলাঘৰ পৰা বঞ্চিত হয়েছে, এটা খুব আমারও দুখ লাগে। বাৰু যে কি নহওক এতিয়া এটা এটা ডাঙৰ প্রশ্নবোধক হৈ ৰৈ গৈছে আসলতে, কি কারণতে ইয়াত বিহু নাপাতে এটো হৈছে এটো মানে এটা ডাঙৰ প্রশ্নবোধক হিচাপে ৰৈ গৈছে। আৰু মই আপোনালোকৰ মাজলে ঠেলি দিছো, আৰু যদি কোনোবাই ইয়াৰ বিষয়ে জানে তেতিয়াহলে আপোনালোকে কমেন্ট করব। অসমীয়া মানুষ হিসাবে যদি এটা বিহু পাতিবলে নেপায় তেতিয়াহলে তাতকো দুখৰ কথা কি হব পাৰে। তো বন্ধুসকল দেখিলে আপোনালোকে যে ডিব্ৰুগড় টেঙাখাত পানভা গাঁৱত অতীজৰ পৰা বিশেষকৈ মাঘ বিহু ভেলাঘৰ বা মেজিজি জ্বলোৱা নহয়, কিন্তু অসমীয়া মানুষ হিসাবে আপোনাৰ তিনিটা বিহু আমাৰ তাৰ যদি এটা উদযাপন কৰিবলে নেপায় বহুত দুখৰ কথা। আৰু পানভাত পুনৰ মেজিজি জ্বলক, মাঘৰ বিহু হওক, তাৰে মনে প্ৰাণে কামনা কৰিছোঁ। আৰু তেতিয়াহ'লে বন্ধুসকল আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদিহে আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, ধন্যবাদ।